তুঙ্গত আছু হিমন্তৰ বাগযুদ্ধ অভিযোগ প্ৰতি অভিযোগ হততে আছুক সমালোচনাৰে থকা হৰকা কৰা প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এইবাৰ আছু নেতৃত্বৰ তীক্ষ্ণ বাক্যবান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰি আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ মন্তব্য আছুৰ পৰা খেদা খোৱা ব্যক্তি হিমন্ত বিশ্ব শৰ্মা হিমন্তৰ সাৰ্টিফিকেট নালাগে সদৌসম ছাত্ৰ সন্থা আছুৰ চৰিত্ৰ ৰাইজে জানে আছু সদায় আছু হৈ আছে আছু ৰাজনৈতিক নে অৰাজনৈতিক হেয়া অসমৰ ৰাইজে জানে লুইবাৰজাৰ হাৰদা কেলেংকাৰীত জড়িত হিমন্ত বিশ্ব শৰ্মাৰ সাৰ্টিফিকেট নালাগে বুলি মন্তব্য আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ सारदा लुई बजार केलेंकारी লগত জড়িত এগুৰাকী ব্যক্তিৰ পৰা ছাত্ৰ সন্থা কোনো ধৰণৰ সাৰ্টিফিকেট নালাগে আমি ছাত্ৰ সন্থা ৰাজনৈতিক নে অৰাজনৈতিক সেই কথা ৰাইজে জানে ওটিকে হিমন্ত বিশ্ব শৰ্মাৰ দৰে কেলেংকাৰীৰ লগত জড়িত আছুৰ পৰা খেদা খোৱা এগুৰাকী ব্যক্তিয়ে ছাত্ৰ সন্থাই কেতিয়াও সাৰ্টিফিকেট নলয় আৰু আহি থাকিবলগীয়া দিনত আমাক তেওঁৰ সাৰ্টিফিকেট দৰকাৰ নাই তেখেতৰ কথাত মন দিয়ক ছাত্ৰ সন্থা ৰাজনৈতিক নে অৰাজনৈতিক সেই কথা ৰাইজে দেখি আছে আৰু আহি থাকিবলগীয়া দিনত তাৰ সাৰ্টিফিকেট ৰাইজে আনহাতে সদৌসম ছাত্ৰ সন্থাত ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ স্থিতি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰলে শংকৰজ্যোতি বৰুৱাই তেখেতে ছাত্ৰ সন্থাৰ দায়িত্ব ল'বলৈ ইতিমধ্যে সন্মতি প্ৰকাশ কৰিছে আহি থাকিবলগীয়া দিনত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ব এই কাৰ্যনিৰ্বাহক সভাই গোটেই বিষয়সমূহ থিৰাং কৰিব আৰু ৰাইজে এই কথাখিনি স্পষ্টকৈ গম পাব হোজাইৰ পৰা জিতুমণি শইকীয়া ইশান নিউজ।